নমস্কাৰ বন্ধুসকল, আজি আমি আলোচনা কৰিম আপুনি যদি নিজৰ নম্বৰটো পাহৰি গৈছে হেনে এইটো কেনেকৈ চাব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। যদি আপোনাৰ এয়াৰটেল চিম কাৰ্ড হয় তেনেহ'লে এই তিনিটা কোড ব্যৱহাৰ কৰি আপুনি আপোনাৰ নিজৰ নম্বৰটো জানিব পাৰিব। যদি আপোনাৰ জিঅ' চিম কাৰ্ড হয় তেনেহ'লে 1299 এইটো কল কৰিব। ইহঁতে এটা SMS পঠাই দিব, ইয়াত নম্বৰটো থাকিব। যদি আপোনাৰ ভোডাফোন চিম কাৰ্ড হয় তেনেহ'লে এই দুটা কোড ব্যৱহাৰ কৰি নিজৰ নম্বৰটো জানিব পাৰিব। যদি আপোনাৰ BSNL চিম কাৰ্ড হয় তেনেহ'লে এই দুটা কোড ব্যৱহাৰ কৰি নিজৰ নম্বৰটো জানিব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।